হদৌ কুড়ৌ সাহিত্যসভা অসমৰ আজি 20তম প্ৰতিষ্ঠা দিৱস। আজি এই দিনতে 26 ছেপ্টেম্বৰ 2003 চনত গোসাইগড় তেলিপাৰা কোকৰাঝাৰ জিলাৰ এই উৰাও কুড়ুক সাহিত্য সভাটো প্ৰতিষ্ঠা হৈছিল আৰু আজি আমি আহি আজি 20 বছৰত ভৰি দিছোঁ। তো আজিৰ দিনত সদৌ অসম ভিত্তিত এই বছৰত আমি জিলাভিত্তিক প্ৰত্যেক জিলাত প্ৰতিষ্ঠা দিৱসটো পালন কৰি আছোঁ আৰু আমি গম পাইছোঁ যে অসমৰ সকলো ঠাইতে আজি পালন কৰি আছে। তো আমি সকলোৱে জানো যে সাহিত্যই জাতিৰ দাপোন। যি জাতিৰ সাহিত্য নাই, ভাষা নাই, সংস্কৃতি নাই, কলাকৃষ্টি নাই, সেইটো জাতি হিচাপে জীয়াই থাকিব নোৱাৰে আৰু জাতি বুলিও গণ্য কৰা নহয়। সেইকাৰণে উৰাওসকলৰ তথা কুড়ুকসকলৰ ভাষা, সাহিত্য, সংস্কৃতি আজি প্ৰায় বিলুপ্ত দিশত আগবাঢ়ি গৈ আছে। গতিকে এই কুড়ুক উৰাও সাহিত্য সভাই প্ৰচেষ্টা লৈছে যে এই কুড়ুক উৰাওসকলক আমি জানো যে অসমত যথেষ্ট উৰাও কুড়ুকসকল যেনেকৈ ছত্তীশগড়, ঝাৰখণ্ড, বিহাৰ, উৰিষ্যা, ৱেষ্ট বেংগল আছে, তেনেকুৱা অসমতো যথেষ্ট সংখ্যক কুড়ুক উৰাওসকল আছে। তো সেইসকলৰ ভাষা, সাংস্কৃতিক, কলাকৃষ্টিবিলাকক আমি কেনেকৈ আগবঢ়াই লৈ যাব পাৰোঁ, শিক্ষা দিশতে হওক, সাংস্কৃতি দিশতে হওক, কলাকৃষ্টি দিশতে হওক, কেনেকৈ আগবঢ়াই লৈ যাব পাৰোঁ, সেই দিশত কুড়ুক সাহিত্য সভাই কাম কৰি আছে। তো আজি এই প্ৰতিষ্ঠা দিৱসত আমি অসম চৰকাৰ তথা ভাৰত চৰকাৰক এইটোৱে আহ্বান কৰিব বিচাৰোঁ যে এই বিলুপ্তপ্ৰায় ভাষা যাতে সংৰক্ষণ কৰি পেলাই সংবিধানৰ 8ম অনুসূচীত অন্তৰ্ভুক্ত কৰি যে এই জাতিটোৰ ভাষা, সাংস্কৃতিক, কলাকৃষ্টিক ৰক্ষণাবেক্ষণ দিবলৈ প্ৰচেষ্টা হাতত লয়। তো আমি লগতে আমি আহ্বান জনাইছোঁ যে অসম চৰকাৰক যাতে অসম চৰকাৰে এই জাতিটোক উন্নতিৰ কাৰণে, ভাষা, কলা, কৃষ্টি, সাংস্কৃতিৰ উন্নতিৰ কাৰণে যাতে পদক্ষেপ লয়। আৰু মুখ্য উদ্দেশ্য হৈছে যে উৰাওসকলে কেনেকৈ অসমৰ অন্যান্য জনগোষ্ঠীসকলৰ লগতে সমানে সমান খোজ লৈ যাব পাৰে। তো সেইকাৰণে আমি আজিৰ কাৰ্যসূচীত প্ৰথমতে পুৱাতে আমি শ্বহীদ বিধি তৰ্পণৰ লগতে কেন্দ্ৰীয় পতাকা, চিৰাং জিলাৰ পতাকা, আৰু ইয়াত চিৰাং জিলাত 3টা আঞ্চলিক আছে, সচনা আঞ্চলিক, আৰু আদিনা আঞ্চলিক, এই আঞ্চলিকৰ পতাকা উত্তোলন কৰি আমি এই প্ৰতিষ্ঠা দিৱসৰ শুভ আৰম্ভ কৰিছোঁ। আৰু আমাৰ 12টা বজাত আমাৰ মুকলি সভা আছে, তাতে সাহিত্যপ্ৰেমীসকলে গোট খাব, লগতে বিভিন্ন ঠাইৰ পৰা মানুহ গোট খাব, আৰু যাতে আমি আমাৰ ভাষা, সাহিত্য আৰু কলাকৃষ্টিক আমি কেনেকৈ আগবঢ়াই লৈ যাব পাৰোঁ, সেই তাত বিশেষ আলোচনা বিলোচনা হ'ব আৰু আমি কিছুমান সিদ্ধান্ত ল'ম। আৰু যেনেকৈ আমি বেলেগ বেলেগ ভাষাৰ অসমত মাধ্যম এটা আছে আৰু কিছুমানৰ এটা ছাবজেক্ট হিচাপে আছে, আমি আশা কৰোঁ যে অসমত আমি অনতিপলমে কুড়ুক ভাষাটো, উৰাওসকলৰ কুড়ুক ভাষাটো এটা ছাবজেক্ট হিচাপে আমি ল'ব পাৰোঁ। সেইকাৰণে আজি এই প্ৰতিষ্ঠা দিৱসত আমি সিদ্ধান্তটো ল'ম। তো এইখিনিয়ে, ধন্যবাদ।